নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, কণীৰ সেউজীয়া তৰকাৰী। আহকচোন মই কেনেদৰে বনাওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আজি লৈ আহিছোঁ কণীৰ একেবাৰে টেষ্টি ৰেচিপি এটা। ভিডিঅ'টো শেষলৈ চাই থাকিবচোন। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। তেন্তে বলকচোন ভিডিঅ'টো শেষলৈ চাই থাকিব, মই কেনেদৰে বনালোঁ আজি। এতিয়া ধুনীয়াকৈ যোগাৰখিনি কৰি লৈছোঁ। এয়া পিঁয়াজ, ধনিয়া, পদিনা, আদা, নহৰু, বিলাহী আৰু লগতে কণীকেইটাও লৈছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ পেষ্ট এটা বনাই ল'ম। এয়া আমাৰ পেষ্ট ৰেডি হৈ গ'ল। দুটা ভাগত এনেকৈ বনাই লৈছোঁ মই। এতিয়া কণীকেইটা মই বইল কৰি ল'ম। কণীকেইটাও বইল কৰি লৈছোঁ। এয়া বইল কৰা হৈ গ'ল। এতিয়া অলপ এনেদৰে কাটি দিছোঁ। বাকলিবোৰ অকণমান এৰাই গৈছে, যিহেতু এয়া হৈছে হাঁহৰ কণী, সেইবাবে এৰাই গৈছে অকণমান। এতিয়া কেৰাহী এটাত তেল বহাই দিছোঁ। কণীকেইটা ফ্ৰাই কৰি ল'ম ইয়াতে। এয়া এটা কণী লাগি গ'ল। কণীকেইটা ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। নিমখো দি দিছোঁ ইয়াতে, হালধি দিয়া নাই, নিমখ দিছোঁ। এয়া ফ্ৰাই কৰা হৈ গ'ল কণীকেইটা। এতিয়া সেইখিনি তেলতে মই দিম শুকান জলকীয়া কেইটামান আৰু দিছোঁ দুখিলা তেজপাত আৰু বনাই ৰখা এয়া হৈছে পিঁয়াজ আৰু আদা নহৰুৰ পেষ্ট। এইখিনি অকণমান ভাজি ল'ম এতিয়া। অকণমান ডাঠ কালাৰ অহালৈকে ভাজি ল'ম। এতিয়া দিছোঁ ইয়াতে বিলাহীখিনি এনেদৰে মই কাটি ৰাখিছিলোঁ। এইখিনিও অকণমান সময় ভাজি ল'ম মই। বিলাহী ভাজোঁতেতো টাইম বেছি নালাগে, এয়া প্ৰায় গলি গ'লেই আৰু বিলাহী। ধুনীয়াকৈ গোটেইখিনি ভাজি লৈছোঁ মই। এয়া ভজা হৈ গ'ল। এতিয়া ইয়াতে মছলাখিনি দি দিম। এয়া ৰঙা জলকীয়াৰ গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু হালধি অকণমান দি দিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। মছলা বেছি সময় ভজা নাই। এতিয়া অকণমান পানী দি দিম ইয়াতে। গোটেইখিনি পুনৰ এবাৰ মিক্স কৰি লৈছোঁ। এয়া আমাৰ মছলা ভজা হৈ গ'ল। এতিয়া ইয়াতে গ্ৰীণ পেষ্টখিনি দি দিম। এয়া ধনিয়া আৰু পদিনাৰ যি পেষ্ট বনাই ৰাখিছিলোঁ সেইখিনিও দি দিছোঁ। এইখিনিও অকণমান সময় ভাজি ল'ম। আজিৰ এগ কাৰীটো হৈছে গ্ৰীণ এগ কাৰী, যিহেতু এয়া নিমখ দি দিছোঁ অকণমান। এয়া আমাৰ মছলা ভজা হৈ গ'ল। এতিয়া পানী দি দিছোঁ। ইয়াতে মই গৰম পানী দি দিছোঁ, সোনকালে উতল আহিব তেতিয়া, যিহেতু ঠাণ্ডা পৰিছে আৰু। এতিয়া কণীকেইটাও ইয়াতে দি দিছোঁ। গোটেইখিনি পুনৰ এবাৰ মিক্স কৰি দিছোঁ। এয়া দিছোঁ গৰম মছলা এচামুচ। এয়া আমাৰ কণী গ্ৰীণ এগ কাৰী হৈয়ে গ'ল প্ৰায়। এয়া দিছোঁ মই কেঁচা ধনিয়া শেষত। এয়া আমাৰ হৈ গ'ল গ্ৰীণ এগ কাৰী, কণীৰ সেউজীয়া তৰকাৰী। এতিয়া এয়া মই বাতি এটাত দেখুৱাই দিছোঁ কেনেকুৱা হৈছে। খুব ধুনীয়া হৈছে খাবলৈ।
এনেদৰে সহজতে বনাব পাৰি কণীৰ সেউজীয়া তৰকাৰী, গ্ৰীণ এগ কাৰী। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।